নমস্কাৰ আৰম্ভ কৰিছো অপৰাধনামা জেলৰ পৰা উলাল গুৱাহাটীৰ কুখ্যাত মাটি দালাল তাপস চৌধুৰী মহানগৰীৰ ভয়ংকৰ নামজাৰি জালিয়াতিৰ মাষ্টাৰ মাইণ্ড আছিল তাপস আজিলৈ আৰক্ষী বিচাৰি নাপালে তাপসৰ দুই সহযোগী সীমান্ত চৌধুৰী হাবিল আহমেদক আৰক্ষীৰ দুৰ্বল কেছ ডায়েৰীৰ বাবে কেইটামান দিনৰ ভিতৰতে মুকলি আকাশৰ তললৈ ওলাই আহিল তাপস আনকি আৰক্ষীৰ দুৰ্বলতাৰ বাবে অগ্ৰিম জামিনো পালে অভিযুক্ত সীমান্ত চৌধুৰীয়ে ধনৰ বিনিময়ত আৰক্ষীয়ে দালাল চক্ৰটোক ৰক্ষণাবেক্ষণ দিয়াৰ উঠিছে গুৰুতৰ অভিযোগ ভুক্তভোগী সোমেশ্বৰ টুমুঙৰ গোচৰত অভিযুক্ত আছিল দালাল গেংটো বশিষ্ঠ আৰক্ষীৰ বিৰুদ্ধে তদন্তত ৰহস্যজনক স্থিতি লোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু এই দালাল চক্ৰটোৱে বহু লোকৰ ভূমিত সংঘটিত কৰিছিল নামজাৰিৰ জালিয়াতি ইতিমধ্যে দালাল তাপস সীমান্ত হাবিলৰ বিৰুদ্ধে ৰুজু হৈছে গুৱাহাটীৰ কেইবাখনো থানাত গোচৰ প্ৰকৃত ভূমিৰ বহু গৰাকীক ঠগী ভুৱা নামজাৰিৰে মাটি দখল কৰিছিল এই চক্ৰটোৱে দীপাংকৰ দাসে জনাব অধিক তথ্য দীপাংকৰ ইতিমধ্যে গুৱাহাটীৰ কুখ্যাত মাটিৰ দালাল তাপস চৌধুৰী জেলৰ পৰা ওলাইছে গতিকে এনেধৰণৰ বহু নামজাৰি বা ভুৱা এনেধৰণৰ যি মাটিৰ কেলেংকাৰীৰ সৈতে নাম সাঙুৰ খাইছিল তাৰ পিছতে বৰ্তমান আৰক্ষীৰ জেলৰ পৰা ওলাই সাৰিলে এইটো দালাল নিশ্চয় চাওক অক্টোবর মাহৰ 25 তাৰিখে যিটো ঘটনাক লৈ গোচৰ ৰুজু হৈছিলে গুৱাহাটীৰ বশিষ্ঠ আৰক্ষী থানাত সেয়ে প্ৰথমটো গোচৰ আছিলে যে গুৱাহাটীত কিদৰে অবাধে দালাল চক্ৰই যি মাটিৰ নামজাৰিৰ কেলেংকাৰীটো সংঘটিত কৰিছিল আৰু সেই গোচৰৰ ভিত্তিতে যিটো ষ্টেটমেণ্ট আৰক্ষীয়ে অৰ্থাৎ প্ৰস্তুত কৰিব লাগিছিলে সেই আটাইবোৰ কেছ ডায়েৰী কিছু লেহেমীয়া হোৱাৰ এটা ভয়ংকৰ তথ্য পোহৰলৈ আহিল যাৰ বাবে অতি কম দিনৰ ভিতৰতে জেলৰ পৰা ওলাল কুখ্যাত মাটিৰ দালাল হিচাপে অভিযুক্ত তাপস চৌধুৰী আৰু যিটো গোচৰ ৰুজু কৰা হৈছিলে বশিষ্ঠ আৰক্ষী থানাত সেইগৰাকী যিগৰাকী তদন্তকাৰী আৰক্ষী বিষয়া আছিল তেওঁৰ বিৰুদ্ধেও কেতবোৰ গুৰুতৰ অভিযোগ ইতিমধ্যে আমাৰ হাতত আহি পৰিছে আৰু যিটো 645/23 যিটো গোচৰত কেইবাটাও নন ভেলিবল IPC সংযোজন কৰা হৈছিলে তাত কেইবাজন অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে বিনা দ্বিধাই জামিন লবলৈ তেওঁলোকে এক প্ৰকাৰ সুবিধা প্ৰদান কৰি দিলে কিন্তু আজি পৰ্যন্ত সমগ্ৰ বিষয়টোক লৈ কোনো অপৰাধনামা কোৰ্টত দাখিল কৰা নহ'ল সেয়াও এটা আৰক্ষীৰ লেপছ গতিকে বশিষ্ঠ আৰক্ষী থানাত প্ৰথমটো গোচৰ ৰুজু হৈছিল সমগ্ৰ এই কেলেংকাৰীক লৈ তাৰপিছত যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে গীতানগৰ গড়চুক দিছপুৰ আৰু ভৰলু থানাত কেছ ৰুজু হ'ল তাৰপিছত ক্ৰাইম ব্ৰাঞ্চে নিজাববীয়াকৈ 03/23 নম্বৰৰ কেছ এটা ৰুজু কৰি সমগ্ৰ বিষয়টোক লৈ তদন্ত আৰম্ভ কৰিলে কিন্তু তাৰ পাছত যদি আমি চাওঁ লক্ষ্য কৰোঁ তেতিয়াহ'লে একাধিক চৰকাৰী বিষয়া কৰ্মচাৰী দালাল আনকি অধিবক্তাও আৰক্ষীৰ জালত পৰিল চাবলৈ গ'লে যে দিছপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত যিসমূহ পঞ্জীয়ক আছিল উপ পঞ্জীয়কৰ লগতে বহুকেইগৰাকী তাতে কৰ্মচাৰী তেনেধৰণে আটক হৈছিল যদি আৰক্ষীয়ে ইয়াত কঠোৰ স্থিতিত নহয় তেতিয়াহ'লে তেওঁলোক ওলাই আহি পুনৰ এনেধৰণৰ কাৰ্যৰ সৈতে নিয়োজিত হৈ যাব পাৰে সেয়াই এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে সমগ্ৰ বিষয়টোক লৈ কাৰণ আমি বাৰম্বাৰ এই বিষয়টোক লৈ বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ জনাইছিলোঁ যে গুৱাহাটী হওক বা দিছপুৰ সোণাপুৰ আৰু পানীখাইটি আদি আটাইকেইটা ৰাজহ চক্ৰ কাৰ্যালয়ত কিদৰে দালাল চক্ৰৰ দপদপনি আছিলে উঠি বহি বহি ৰজা আছিলে কাৰণ প্ৰকৃত ভূমিৰ গৰাকীক ঠগি এই চক্ৰটোৱে দিন দুপৰতে ভূমিৰ গৰাকীক সলনি কৰি পেলাইছিল দিন দুপৰতে ঘৰৰ মালিকক ঘৰৰ পৰা উলিয়াই গৈ মাটি দখল কৰিছিল এটা ভয়ংকৰ কেলাৰী সংঘটিত হৈছিল আৰু সেই সমগ্ৰ জালিয়াতিক লৈ বশিষ্ঠ আৰক্ষী থানাত যিটো 645/23 পুনৰ কৈছো সেই কেছটোক লৈ কিছু নিশ্চয় আৰক্ষীৰ ৰহস্যজনক স্থিতি আছে নহলে এই ধৰণৰ ঘটনা পোহৰলৈ নাহে আৰক্ষীৰ দুৰ্বল কেছ ডায়েৰী তদন্তকাৰী আৰক্ষী বিষয়াৰ বহুকেইটা গাফিলতি ধৰা পৰিছে আৰু পৰৱৰ্তী প্ৰতিবেদনত আমি পুংখানুপুংখভাৱে তথ্য ভিত্তিক আমি বাতৰি সম্প্ৰচাৰ কৰি আমি দৰ্শকসকলক সমগ্ৰ বিষয়ে জনাম নিশ্চয় ধন্যবাদ আপোনালৈ আৰু এনেদৰে আচলতে আৰক্ষীৰ দুৰ্বল স্থিতিৰ বাবে ইটোৰ পিছত সিটোকৈ দালাল ওলাই আহিছে জেলৰ পৰা এতিয়া মুকলি আকাশৰ তললৈ ওলাই আহিছে তাপস আৰু আনহাতে আৰক্ষীৰ দুৰ্বলতাৰ বাবে সীমান্ত চৌধুৰীয়ে অগ্ৰিম জামিন লাভ কৰিছে ধনৰ বিনিময়ত এনেদৰে আৰক্ষীয়ে এনেধৰণৰ দালাল চক্ৰক ৰক্ষণাবেক্ষণ দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে দৰঙৰ পূব নাওদিয়াত এক লোমহৰ্ষক হত্যাকাণ্ড এগৰাকী মহিলাক শ্ৰমিকক ধৰ্ষণ কৰি হত্যা কৰিলে দুই পাখণ্ডই হত্যা কৰি ইটা ভাটাৰ চোলাত ভৰাই থলে মৃতদেহ পূব নাওদিয়াত MJM ইটা ভাটাত এই নৃশংস ঘটনা সংঘটিত হৈছে মহিলাগৰাকীৰ স্বামীৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তদন্ত কৰি গ্ৰেপ্তাৰ কৰে বালাৰাম হিমৰুং আৰু দেৱান মুৰ্মু নামৰ দুই লম্পটক CCTVত বন্দী হৈছে মৃতদেহ চোচৰাই লৈ অনাৰ দৃশ্য আৰক্ষীৰ জেৰা দুই পাখণ্ডই মহিলাগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে দৰঙৰ পূব নাওদিয়াত এনেধৰণৰ এক লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হৈছে কেনেকৈ হত্যা কৰিছিলে ৰাতি গৈছিলোঁ হত্যা কৰাটো হয়নে নহয় হত্যা কৰাটো হৈ কৰা না হত্যাটো ই কৰিছে কি কৰিছে দুজনে আছিলে
আৰু এনেদৰে হত্যা কৰি ইটা ভাটাত যত চুলা আছিল সেই চুলাৰ ভিতৰত সুমুৱাই ৰাখিছিল মহিলাগৰাকীৰ মৃতদেহ দুটা দিন ধৰি নিউৰে হৈ থকা পত্নীক বিচাৰি স্বামীয়ে হাবাথুৰি খাই পৰিছিল তাৰ পিছতে থানাত এজাহাৰো দাখিল কৰা হ'ল আৰু বিচাৰ খুচাৰ কৰাৰ অন্তত ওলালে যে মহিলাগৰাকীক ধৰ্ষণ কৰা হ'ল তাৰ পিছতে এনেদৰে চুলাৰ ভিতৰত ভৰাই থোৱা হ'ল নৱজ্যোতি ইতিমধ্যে যিটো হত্যাকাৰী ধৰা পৰিছে আৰু নিউৰে হৈ আছিল এগৰাকী মহিলা দুটা দিন ধৰি তাৰ পিছত বিচাৰ খুচাৰ কৰাৰ অন্তত এনেধৰণৰ ঘটনা সংঘটিত হ'ল আচলতে এই মহিলাগৰাকী কিমান দিন ধৰি তাত কাম কৰি আছিল আৰু কেতিয়াৰ পৰা এই চকু পৰিছিল এই দুই হত্যাকাৰী মহিলাগৰাকীৰ ওপৰত কি জনাই তেওঁলোকে নিশ্চয়কৈ আচলতে এক চাঞ্চল্যকৰ হত্যাকাণ্ড বুলি ক'ব লাগিব যিহেতু মহিলাগৰাকীক ইটা ভাটাত কাম কৰি থকা মহিলা যিগৰাকী মহিলাক আচলতে ইটা ভাটাৰ পৰা বাহিৰলৈকে উলিয়াই লৈ যোৱা হৈছিল আৰু তাৰপিছতেই হত্যা কৰি মৃতদেহ আচলতে যি ইটা ভাটাৰ চুলাৰ ভিতৰত সোমাই থৈ দিয়া হৈছিল আচলতে বহুদিন ধৰি সম্ভৱতঃ এই প্ৰসণ্ডকেইটাৰ চকু পৰিছিল মহিলাগৰাকীৰ ওপৰত যাৰ কাৰণে নিশাৰ সুযোগ লৈ এই মহিলাগৰাকীক পথাৰলৈকে লৈ গৈ ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু ইয়াৰ লগে লগে ক'ব লাগিব যে আচলতে প্ৰতি বছৰে যিসকল শ্ৰমিক তেওঁলোকে কাম কৰিবলৈ আহে এই ইটা ভাটাটোত আৰু এই প্ৰতি বছৰে আহে আৰু এই বছৰ সেই সমান্তৰালকৈ তেওঁলোকে কাম কৰিবৰ কাৰণে ইটা ভাটাটোত আহিছিলে আৰু কাম কৰিব অহা মহিলা লগতে যি পাখণ্ড দুগৰাকী পাখণ্ডক গ্ৰেপ্তাৰ কৰিছে আৰু সেই দুগৰাকী পাখণ্ড কিন্তু এই ইটা ভাটাটোৰে কৰ্মৰত শ্ৰমিক বুলি জানিব পৰা গৈছে নৱজ্যোতি ইতিমধ্যে যিহেতু মহিলাগৰাকীৰ স্বামীয়ে এজাহাৰ দাখিল কৰিছিল তেওঁলোকৰ সন্তান আছিল বা তেনেধৰণৰ কিমান দিন হৈছিল ব্যৱসায়ত আবদ্ধ হোৱা নিশ্চয়কৈ ইতিমধ্যে আৰক্ষীক যিহেতু এজাহাৰ দাখিল কৰিছে সেই আৰক্ষী এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে দুই প্ৰসণ্ডক লগতে জেললৈকে প্ৰেৰণ কৰিব বুলিও জানিব পৰা গৈছে হয় নিশ্চয়কৈ ধন্যবাদ জনাইছো নৱজ্যোতি আপোনালৈ আৰু এনেদৰে এতিয়া এটা ইটা ভাটাৰ ভিতৰত এক নোমহক হত্যাকাণ্ড সংঘটিত হৈছে আৰু দুই নৰপিশাচৰ কামনাৰ বলি হ'ল এগৰাকী শ্ৰমিক মহিলা শ্ৰমিক মহিলাগৰাকীক ধৰ্ষণ কৰা হ'ল অন্য স্থানত আৰু আনি এই ইটা ভাটাৰ যি চোলা আছিল য'ত ইটা ভাটা আচলতে নিৰ্মাণ কৰা হয় ইটা নিৰ্মাণ কৰা যিসমূহ চোলা ব্যৱহাৰ কৰা হয় সেই তাৰ চোলাৰ ভিতৰত সুমুৱাই ৰাখিছিল এই মহিলাগৰাকীৰ মৃতদেহ যাতে এই হত্যাকাণ্ডৰ ক্লু কোনেও বিচাৰি পাব নোৱাৰে বা কোনেও যাতে ধৰা পেলাব নোৱাৰে এই দুই শ্ৰমিকক কিন্তু তাত আছিল চি চি কেমেৰা গতিকে চি চি কেমেৰাতে দুই এই হত্যাকাৰীয়ে যে মহিলাগৰাকীক হত্যা কৰিলে আৰু চোচৰাই লৈ আহিছিল মৃতদেহ সেই সমগ্ৰ দৃশ্য চি চি কেমেৰাত বন্দী হৈ ৰ'ল কামাখ্যা ৰেল ষ্টেচনত জব্দ হ'ল দুই পেকেট হেৰইন কামাখ্যা ৰেল ষ্টেচনৰ 4 নম্বৰ প্লেটফৰ্মৰ পৰা গুৱাহাটী ৰেল আৰক্ষীয়ে জব্দ কৰিছে হেৰইনখিনি হেৰইনসহ গুৱাহাটী ৰেল আৰক্ষীয়ে জালত পেলাইছে এটা সৰবৰাহকাৰীকো তৃতীয় সৰবৰাহকাৰীটো মণিপুৰৰ ৱাহিদুৰ ৰহমান সৰবৰাহকাৰীটোক গুৱাহাটী ৰেল আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে বিলাসীপুৰত সক্ৰিয় গৰু সৰবৰাহকাৰী চক্ৰ নিশাৰ ভাগত ব্ৰহ্মপুত্ৰই দি বাংলাদেশলৈ গোধন সৰবৰাহ অব্যাহত ৰাখিছে গৰু চুৰি চক্ৰই শনিবাৰে নিশা শালকুচা আৰক্ষীৰ অভিযানৰ সময়ছোৱাত আৰক্ষীয়ে জব্দ কৰিছে বাংলাদেশলৈ সৰবৰাহৰ চেষ্টা কৰা 7টাকৈ গোধন এন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে গৰু সৰবৰাহকাৰীয়ে প্ৰতিদিনে বাংলাদেশলৈ এনেদৰে গৰু সৰবৰাহ কৰা হয় বিলাসীপাৰাত এনেধৰণৰ সক্ৰিয় হৈ আছে গৰু সৰবৰাহকাৰী চক্ৰ প্ৰতিদিনে বাংলাদেশলৈ এনেদৰে চোৰাং গৰু সৰবৰাহ কৰি থাকে আৰু তাৰ সকলো দেখি শুনিও যেন আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই তাৰ অভিযোগ স্থানীয় ৰাইজৰ এখন ভি আই পি কাৰ হেৰাইছে কাৰ গাড়ী ক'ৰ পৰা কেতিয়া হেৰাইছে এই বিষয়ে নিমাত আৰক্ষী মাথো আৰক্ষীক লাগে এই হেৰুৱা গাড়ীখন পিছে মূৰৰ ঘাঁহ মাটিত পেলাইও হেৰুৱা গাড়ীখন বিচাৰি পোৱা নাই মহানগৰ আৰক্ষীয়ে তাতে ক্ষুব্ধ হৈছে শীৰ্ষ আৰক্ষী হেৰুৱা গাড়ী বিচাৰি মহানগৰীৰ 13খন থানাই জাৰি কৰিছে ৰেড এলাৰ্ট আনকি মেঘালয়ৰ জুৱাইৰ পৰা ভঙাগড় আৰক্ষীয়ে খেদি খেদি ধৰি আনিছে দুটাকৈ গাড়ী চোৰকো আজিজুল আলী আৰু জনিনুদ্দিন আলী নামৰ চোৰ দুটাক হাতে লোটে কৰায়ত্ত কৰি ভঙাগড় আৰক্ষীয়ে জব্দ কৰিলে এ এছ 01FC7935 নম্বৰৰ গাড়ীখন জি পি এছ সংস্থাপিত কৰি থোৱা বাবে মেঘালয়ৰ জুৱাইৰ পৰা ভঙাগড় আৰক্ষীয়ে অনায়াসে জালত পেলালে চোৰৰ দলটোক কেৱল ভঙাগড়েই নহয় গাড়ী আৰু বাইক চোৰৰ বিৰুদ্ধে তৎপৰতা দেখুৱাইছে ফটাকী লামবাৰী আৰু আজাৰা আৰক্ষীয়ে ভঙাগড় আৰক্ষীয়ে মেঘালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা আজিজুল আলী আৰু জনিনুদ্দিন আলীৰ স্বীকাৰোক্তিৰ আধাৰতে আজাৰা আৰক্ষীয়ে আমিৰ আলী আৰু ৰাজাক আলী নামৰ দুটাকৈ গাড়ী চোৰক জালত পেলাই জব্দ কৰিলে আন এখন বিলাসী বাহন সমান্তৰালকৈ গুৱাহাটীৰ ফটাকী লামবাৰী থানাই
গ্রেপ্তার করলে রেকিবুল হুসেন, সামির আলী, জাকির হুসেন আর বিশাল হুসেন নামর চারিটাক বাইক চোরক। দুখন গাড়ি জব্দ করে আটটাক গাড়ি আর বাইক চোরক গ্রেপ্তার করার পিছতো লক্ষ্যত উপনীত হবপরা নাই মহানগর আরক্ষী। এটিও আরক্ষী জব্দ করবা নাই খুদ মহানগরীর মাজমজিয়ার চুরি হওয়া ভি আই পি কারখন। সেই বিশেষ কারখন বিচারি নোপালেকে হাওয়ন খুয়ন নাইকিয়া হয়েছে মহানগর তেরখন থানার আরক্ষী বাহিনীর। ভি আই পি কার চুরি করা দুঃসাহস করা চোরক বিচারি নাপালে কঠোর শাস্তির আশঙ্কাত ভুগিছে মহানগর আরক্ষী। মই যেতিয়া গাড়িখন লৈ আহিলোঁ আটটা বাজাতে বন্ধ কৰি দিলোঁ। মই ৰাতি মোটামুটি টুপুলিত গ'লোঁ। যেতিয়া মই ৰাতিপুৱা তিনিটা বজাতে সাৰ পালোঁ যে এখন মেছেজ আহিল, টুল টেক্সৰ মেছেজ হয় এখন। মই ভাবিলোঁ যে গাড়ীখন কেনেকৈ টুল টেক্সৰ পইচাটো কাটিলে। মই লগে লগে জি পি এছটো চালোঁ, চাইছোঁ গাড়ীখন শ্বিলং ৰাস্তাত চলি আছে। মানে লগে লগে উঠি কিনে থানাত আহিলোঁ, ছাৰক জনালোঁ। লগে লগে ছাৰে গ'ল, আমিও গ'ল, যাই কিনে গাড়ীটো ধৰিলোঁ। বীৰিণ দেখা আছে ফোন লাইনত, অধিক জনাবলৈ। বীৰিণী, এখন ভি আই পি কাৰ বিচাৰি তেৰখন থানাৰ আৰক্ষীয়ে এতিয়া তাত বাতি কৰিবলগীয়া হৈছে। কাৰ আছিলে বাহনখন, কি তথ্য লাভ কৰা গৈছে আৰু আৰক্ষীৰ অনুসন্ধান কি পৰ্যায়ত আগবাঢ়িছে? নিশ্চয় ৰশ্মিতা, আচলতে যিখন ভি আই পি বাহনৰ কথা আমি উল্লেখ কৰি আছো, সেই বাহনখনৰ বিষয়ে ইতিমধ্যে আচলতে আৰক্ষীয়ে কোনো ধৰণৰ আচলতে তথ্য প্ৰকাশ কৰা নাই। কিন্তু এটা কথা স্পষ্ট, সেই গাড়ীখন আৰক্ষীৰ ফালৰ পৰা যোগান ধৰা গাড়ী আছিল। হয়তো সেই বাহনখন আৰক্ষীৰ উচ্চপদস্থ বিষয়া নাইবা এগৰাকী উচ্চপদস্থ আচলতে আৰক্ষী বিষয়া বুলি আমি যিহেতু গম পাইছিলোঁ। কিন্তু বিষয়টো আচলতে যেতিয়া আমি আৰক্ষীৰ লগত কথা পাতিছিলোঁ, তেখেতসকলে কিন্তু সমগ্ৰ বিষয়টোৰ পৰা এৰাই চলি এই ভঙাগড় থানা আৰু ফটাশিল আম্বাৰী থানাত ৰুজু হৈ থকা গোচৰৰ ভিত্তিত যিসমূহ চোৰ আচলতে গ্ৰেপ্তাৰ কৰিছে বা যিকেইখন বাহন উদ্ধাৰ কৰিছে সেইকেইখনৰ বিষয়ে আচলতে আৰক্ষীয়ে এই মুহূৰ্তত তথ্য সমূহ দিছে। কিন্তু এই মুহূৰ্তলৈকে নিশ্চয়কৈ এই বাহনখন আচলতে প্ৰাথমিক আমি যি তদন্ত আমি যি অনুসন্ধান কৰিছিলোঁ সেই অনুসন্ধানত বাহনখন আচলতে জয়ানগৰ অঞ্চলৰ পৰা নোহোৱা হৈছে বুলি কোৱা হৈছে। কিন্তু আন এটা পক্ষই কিন্তু সেই বাহনখন ফটাশিল আম্বাৰী অঞ্চলৰ এটা স্থানৰ পৰা নোহোৱা হৈছে বুলি কৈছে। গতিকে কিন্তু এই মুহূৰ্তলৈকে নিশ্চিত হোৱা নাই, কিন্তু সেই ভি আই পি বাহনখন যে নোহোৱা হৈছে সেইটো নিশ্চিত। গতিকে সেই ক্ষেত্ৰত আছিলে আৰক্ষী যিগৰাকী আয়ুক্ত, তেওঁ সমগ্ৰ মহানগৰ যিমানকেইখন থানা আছে, অন্তৰ্গত আছে, সকলো ভাৰপ্ৰাপ্ত বিষয়াক কঠোৰভাৱে আচলতে নিৰ্দেশ দিছে যে সেই বাহনখন যিকোনো প্ৰকাৰে উদ্ধাৰ কৰিব লাগে আৰু বাহনখন যোনে চুৰ কৰিছে সেই গোটেই গেংটোকে আচলতে ধৰিবৰ কাৰণে নিৰ্দেশ দিছে। আৰু সেই নিৰ্দেশৰ ভিত্তিত মহানগৰ আৰক্ষী চৰ্চৰ ফালৰ পৰা যিখিনি চোৰে আচলতে মহানগৰীত শেহতীয়াকৈ গাড়ী চুৰ কৰিছে সেই চুৰ কৰা প্ৰায় আনটা চোৰক যিহেতু গ্ৰেপ্তাৰ কৰিছে আৰু সেই চোৰখিনিৰ তথ্যৰ ভিত্তিতে আচলতে অনুসন্ধান অব্যাহত ৰাখিছে। কিন্তু এই মুহূৰ্তলৈকে মহানগৰ আৰক্ষীয়ে সেই বাহনখন বৰ্তমান ক'ত আছে তাক ট্ৰেক কৰিব পৰা নাই বা কোনটো চক্ৰই আচলতে সেই বাহনখন চুৰ কৰি নিছে সেই চোৰৰ কিন্তু কোনো ধৰণৰ তথ্য উলিয়াব পৰা নাই। গতিকে এই মুহূৰ্তত ক'ব লাগিব যে হয়তো 4-5 দিন হৈ গ'ল সেই ঘটনাটো হোৱা, মহানগৰ আৰক্ষীয়ে গোটেই সমগ্ৰ ঘটনাটো গাভৰি ৰাখিছিল। কিন্তু যেতিয়া সেই কথাটো পোহৰলৈ আহিছে কিন্তু সকলোৱে কিন্তু কথাটোত লৈ গা এৰা দিছে। কিন্তু আৰক্ষী আয়ুক্তগৰাকী যথেষ্ট কঠোৰভাৱে তেওঁলোকক নিৰ্দেশনা দিছে যে যিকোনো প্ৰকাৰে সেই বাহনখনৰ তথ্য আৰক্ষী আয়ুক্তগৰাকীক লাগে আৰু সেই বাহনখন চুৰিৰ লগত যোন জড়িত সেই সকলো চোৰক আচলতে গ্ৰেপ্তাৰ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। ধন্যবাদ বীৰিণী আপোনালৈ। আৰু এতিয়াও আৰক্ষীয়ে বিচাৰি উলিয়াব পৰা নাই এই হেৰুৱা গাড়ীখন বা এই ভি আই পি গাড়ীখনৰ চুৰিৰ আঁৰত কোন জড়িত হৈ আছে আৰু 13খনকৈ থানাৰ আৰক্ষী এতিয়া তাত বাতি কৰিছে এই ভি আই পি গাড়ী বিচাৰি। ফালে তিনিচুকীয়াৰ মাকুম বেতজানত এক নৃশংস হত্যাকাণ্ড। 10 টকাৰ বাবেই কিশোৰক হত্যা বন্ধুৰ। প্ৰথমে 10 টকাৰ ভাগ বতৰাক লৈ দুই কিশোৰৰ মাজত হৈছিল কণ্ডল। পিছত ইষ্টানিজ খাৰিয়া নামৰ কিশোৰজনক শিলেৰে প্ৰহাৰ কৰে আনজন কিশোৰে। আঘাতপ্ৰাপ্ত ইষ্টানিজক চিকিৎসালয়লৈ নিয়ে যদিও মৃত্যু ঘোষণা কৰিছে চিকিৎসকে। ঘটনাস্থলীত মাকুম আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। দহ টকাৰ বাবে কিশোৰক হত্যা বন্ধুৰ এই ঘটনা তিনিচুকীয়াৰ মাকুম বেতজানত সংঘটিত হৈছে। 10 টকাৰ বাবেই এগৰাকী কিশোৰক অতি নৃশংসভাৱে হত্যা কৰা হ'ল। প্ৰথমে 10 টকাৰ ভাগ বতৰাক লৈ দুই কিশোৰৰ মাজত কণ্ডল হৈছিল। পিছত পৰৱৰ্তী সময়ত এজন যুৱকক ইষ্টানিজ খাৰিয়া বুলি কোৱা হৈছে। সেই কিশোৰজনক শিলেৰে প্ৰহাৰ কৰে আনজন কিশোৰে। আঘাতপ্ৰাপ্ত ইষ্টানিজক পৰৱৰ্তী সময়ত চিকিৎসালয়লৈ নিয়া হ'ল যদিও চিকিৎসকে মৃত ঘোষণা কৰিছে। 10 টকাক লৈ এনেদৰে দুই বন্ধুৰ মাজত হোৱা কাজিয়াই এক ভয়ংকৰ ৰূপ ধাৰণ কৰিলে কোনো হয়তো কল্পনা কৰিব পৰা নাছিল যে কেৱলমাত্ৰ 10 টকাৰ বাবে বেতজানত এই নৃশংস কাণ্ডটি সংঘটিত হ'ব। ঘটনাস্থলীত মাকুম আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে।
মোক 12টামান বজাতে সিহঁতৰ ঘৰৰ মানুহ ফোন কৰি জনালে যে আমাৰ ল'ৰাটো ঢুকাইছে বুলি। তেতিয়া মই সুধিলোঁ কেনেকৈ ঢুকালে। তেতিয়া সিহঁতে মোক ক'লে যে ধুনধুন দাস বুলি এটা ল'ৰা আছে, বাচ্চা, সৰু বাচ্চা, তেখেতৰ 14 বছৰমান হৈছে। তেখেতে এইটো ৰাজীৱ দাসৰ ল'ৰা হয়। তাৰপিছত কি হ'ল, মই ইয়াত আহি উপস্থিত হ'লোঁ, তেতিয়া কথাবিলাক গম পালোঁ যে যোৱাকালি আমাৰ এই আমাৰ থাৰ্মেলত এখন মানে আমি ডেনাৰ্ট খেল খেলাইছিলোঁ আমাৰ ল'ৰাকেইটা। সেই ডেনাৰ্ট খেলাইছিলে পেণ্ডেল, আমাৰ এই ওচৰতেই এখন ল'ৰা পেণ্ডেলৰ কাম লৈছিলে, তেখেতৰ নাম শ্ৰাৱণ ঘাটোৱাৰ বুলি আছে। তেখেতে ৰাস্তাৰ পৰা সেইবিলাক ল'ৰাক উঠাই লৈ গৈছিলে, তিনিটামান ল'ৰা, তিনিটাই লগৰে হয় সিহঁতি, উঠাই লৈ গৈছিলে। তেখেতে ক'লে বাচ্চাকেইটাক যে আধা ঘণ্টামান ৰছীবিলাক উঠাই দিবি বল বুলি লৈ গৈছিলে। তাৰপিছতে কি হ'ল, ৰছীবিলাক উঠাই দিয়াৰ পাছত এই তেখেতে 130 টকা পইচা সিহঁতক দিলে। 130 টকা দিয়াৰ পাছত ইহঁতি তিনিজন আছিলে, 40 টকা 40 টকা ভাগ কৰিলে, আৰু 10 টকা পইচাটো ইহঁতৰ মাজত ভাগটো নহ'ল। তো এই যোনজন ল'ৰা ধুনধুন বুলি ল'ৰাটো, তেখেতে ক'লে 10 টকাটো মই লৈ যাম, আৰু যোনজন ল'ৰা ঢুকালে তানিজ খাৰিয়া বুলি, তেখেতে ক'লে নহয় 10 টকাত মোক 5 টকা দিব লাগিব। সিমানটো কথাতে ইহঁতে ঝেং ঝেং লাগি কিনি মাৰপিট দুজনে হ'ল। এই আমাৰ এখন কয়লাছ দোকান বুলি আছে সেইডোখৰত মাৰপিট হোৱাৰ পাছতে এই ল'ৰাটোক এখন মানে পাথৰ উঠাই মাৰি দিলে, এই কাণৰ ওচৰতে দুখ পালে। তাৰপিছতে সেই তানিজ ল'ৰাটো আকৌ সেই ধুনধুন মাৰ ওচৰতে গ'লে, গৈ কিনি ক'লে যে তোমাৰ ল'ৰাটো মোক মাৰিলে, এই কাণত মই দুখ পাইছোঁ। দুখ পোৱাৰ পাছতে এই ৰাজীৱ দাসৰ মানুহজনী তেখেতক অলপ পানীতে পুচি দিয়ে, তেজ ওলাইছিলে, তাৰপিছতে বৰপলাচৰ ওপৰত লগাই দিয়ে। তাৰ তেতিয়াও ল'ৰাটো তাৰপিছত ঘৰ আহিলে। ঘৰ অহাৰ পিছতে ইহঁতৰ দেউতাকো আমি সুধিছোঁ, তাৰপিছত ল'ৰাটো ভালেই আছিলে, গধূলিকৈ দোকানতো গৈছে, ৰাতি মোবাইলো চাইছে। তাৰপিছত আকস্মিক ঘটনাৰ নিচিনা ফটো কেনেকৈ মানে ৰাতি ইহঁতে মেডিকেল লৈ গৈছিলে, উল্টি বমি কৰিছে, তাৰপিছতে মানে ল'ৰাটো আজি চিভিল লৈ যোৱাৰ পাছতে ল'ৰাটো ঢুকাইছে বুলি আমি গম পাইছোঁ। বিজনী আৰক্ষীৰ জালত পৰিছে 3 চোৰাং চিকাৰী। মানস ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া অঞ্চল পানবাৰীৰ হাদানৰ 2 নং কদমগুৰিত অভিযান চলাই আৰক্ষী আৰু বন বিভাগে যৌথ অভিযান চলাই জব্দ কৰিছে চোৰাং চিকাৰীকেইটাক। চোৰাং চিকাৰীকেইটাৰ পৰা হস্তনিৰ্মিত 2টাকো বন্দুকৰ লগতে উদ্ধাৰ কৰিছে বন্য জীৱৰ অংগ প্ৰত্যংগ। বিজনীৰ পানবাৰীৰ হাদানৰ 2 নম্বৰ কদমগুৰি বন্দুকসহ 3 চোৰাং চিকাৰী গ্ৰেপ্তাৰ। নিশা মানস ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া অঞ্চলত অভিযান চলাই জব্দ কৰি 2টা হস্তনিৰ্মিত বন্দুকৰ লগতে বিভিন্ন বন্য জন্তুৰ অংগ প্ৰত্যংগ। পানবাৰী বনাঞ্চলিক কাৰ্যালয়ৰ বন বিভাগ আৰু পানবাৰী আৰক্ষীয়ে যৌথ অভিযান চলাই চোৰাং চিকাৰী 3টা গ্ৰেপ্তাৰ কৰাৰ লগতে জব্দ কৰে চোৰাং চিকাৰত ব্যৱহৃত 2টা হস্তনিৰ্মিত বন্দুক, বিভিন্ন অস্ত্ৰ শস্ত্ৰৰ লগতে বন্য জন্তুৰ অংগ প্ৰত্যংগও জব্দ কৰে। ধৃত চোৰাং চিকাৰী 3টা ক্ৰমে 2 নম্বৰ কদমগুৰি নিবাসী ধন সিং গোয়াৰী, অশোক ব্ৰহ্ম আৰু লাৰুগাঁও নিবাসী বেৰগো মুছাহাৰী। দীৰ্ঘদিন ধৰি মানস ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত প্ৰৱেশ কৰি হৰিণ আৰু বিভিন্ন বন্য জন্তু হত্যা কৰি বৃহৎ এখন মাংসৰ বজাৰ বনাইছিল চোৰাং চিকাৰী চক্ৰটোৱে। দুদিন পূৰ্বে এজন লোকৰ লগত হৰিণাৰ মাংস বিক্ৰী কৰাৰ বাবে দৰ দাম চলি থকা তথ্যৰ ওপৰত ভিত্তি কৰি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় চোৰাং চিকাৰীকেইটাক। 3টামানত ধৰা পৰাৰ পাছত আমি সুধিলোঁ, সোধপোছ কৰাৰ পিছত আমি গম পালোঁ কি সিহঁতে হেণ্ডমেড গান লুকাই থৈ দিছে। চ' আকৌ আমি চীনত লৈ গৈ উইথ পুলিচ আমি 2টা হেণ্ডমেড গান পালোঁ। পোৱাৰ পিছত আকৌ আমি সোধপোছ কৰোঁতে সিহঁতে ক'লে কি সিহঁতে সিহঁতৰ লগত আৰু 3জন মানুহ জড়িত আছে, যোনে সিহঁতৰ লগত গৈ পহু চিকাৰ কৰে। চ' সিহঁতৰ ঘৰ যেতিয়া আমি গ'লোঁ, আমি বিভিন্ন ধৰণৰ বস্তু পালোঁ। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। লোকসভা নিৰ্বাচনৰ পূৰ্বে কৰিমগঞ্জ জিলাত কংগ্ৰেছীৰ মাজত তীব্ৰ মতানৈক্য দেখা দিছে। এইবাৰ ক্ষুব্ধ কংগ্ৰেছ কৰ্মীয়ে তলা ওলমালে কৰিমগঞ্জ জিলা কংগ্ৰেছৰ কাৰ্যালয়ত। তলা লগাই দিয়াৰ পূৰ্বে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল ইন্দিৰা ভৱনৰ ভিতৰত। জিলা কংগ্ৰেছৰ সভাপতি ৰজত চক্ৰৱৰ্তীৰ অপসাৰণৰ দাবীৰে ক্ষুব্ধ কংগ্ৰেছীয়ে জিলা কাৰ্যালয়ৰ ভিতৰতে জিলা সভাপতিৰ নামত দিয়ে মুৰ্দাবাদ ধ্বনি। করিমগঞ্জ কংগ্রেসের কার্যালয়ত উত্তপ্ত পরিস্থিতি। ক্ষুব্ধ কংগ্রেস কর্মী কংগ্রেসের কার্যালয় ইন্দিরা ভবনত উলমালে তোলা। জিলা সভাপতি রজত চক্রবর্তীক লৈ ক্ষুব্ধ হয়ে পড়ল কংগ্রেস কর্মী। জিলা কংগ্রেস সভাপতি রজত চক্রবর্তীর অপসারণের দাবিরে ক্ষুব্ধ কংগ্রেসী সকলে জিলা কার্যালয়ের ভিতরতেই জিলা সভাপতির নামত দিলে মুর্দাবাদ ধ্বনি।
শনিবাৰে কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰৰ উপস্থিতিত ইন্দিৰা ভৱনত এখন সভা অনুষ্ঠিত হোৱাৰ কথা আছিল। নিৰ্দিষ্ট সময়ত কাৰ্যালয়ত উপস্থিত হৈছিল বহু কংগ্ৰেছ কৰ্মী, কিন্তু ডেৰ ঘণ্টা অপেক্ষা কৰাৰ পিছতো জিলা সভাপতিগৰাকী কাৰ্যালয়ত উপস্থিত নোহোৱাৰ বাবে উত্তপ্ত হৈ পৰে পৰিস্থিতি। ধ্বংস কৰিবলৈ এটা ষড়যন্ত্ৰ চলি আছে, আৰু সেই ষড়যন্ত্ৰত 100% লিপ্ত আমাৰ করিমগঞ্জ ডিষ্ট্ৰিক্ট কংগ্ৰেছৰ প্ৰেচিডেণ্ট। করিমগঞ্জ লোকসভা আসনত কংগ্ৰেছৰ প্ৰাৰ্থীৰ বাবে করিমগঞ্জ জিলা কংগ্ৰেছৰ সভাপতি ৰজত চক্ৰৱৰ্তীয়ে নিৰ্বাচনী পৰ্যবেক্ষকৰ ওচৰত পত্ৰযোগে কেৱল আইনজীৱী হাফিজ ৰশিদ আহমেদ চৌধুৰীৰ নাম প্ৰেৰণ কৰিছিল। ইয়াৰ পিছৰে পৰা কংগ্ৰেছৰ ভিতৰে বাহিৰে ক্ষোভৰ জুই জ্বলা পৰিলক্ষিত হৈছিল। গৌৰীশ নন্দীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মেট্ৰিক পৰীক্ষাৰ্থীৰ অপহৰণ তিনিদিনৰ পিছত মৃতদেহ উদ্ধাৰ হোৱাক লৈ শনিবাৰে উত্তাল হৈ পৰিছে বঙাইগাঁও। শুকুৰবাৰে মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱা কিশোৰীগৰাকীৰ মৃতদেহ লৈ শনিবাৰে হাজাৰ হাজাৰ লোকৰ সমদলে এতিয়া বঙাইগাঁও চহৰ উত্তাল কৰি তুলিছে। মেট্ৰিক পৰীক্ষাৰ্থীৰ অপমৃত্যুক লৈ উত্তেজনা। মৃতদেহ লৈ হাজাৰ হাজাৰ লোকৰ সমদল, আৰক্ষী মুৰ্তা বাধ্বনিৰে উত্তাল বঙাইগাঁও চহৰ। চহৰৰ মাজেৰে অহা সমদল উঠিবলৈ যুদ্ধকালীন প্ৰস্তুতি আৰক্ষীৰ। মেট্ৰিক পৰীক্ষাৰ্থীগৰাকীৰ নিৰুদ্দেশৰ পাছত এজাহাৰ ল'বলৈ অস্বীকাৰ কৰা আৰক্ষী বিষয়াক নিলম্বনৰ দাবী প্ৰতিবাদকাৰীৰ। মেডাম আপুনি তার মোবাইলটো সার্ভে ওলা দিয়ক, নাহলে আমাক দিয়ক, আমি পার্সোনাল হ্যাকার দিয়ে আমি উলাই খানি দিম। এই লড়াটো কিমান বার ফোন করেছে, কি আছে, কি কি রেকর্ড করেছে, কি কেনেকে কি হয়েছে। 5 মাৰ্চৰ সন্ধিয়া ঘৰৰ পৰা নিৰুদ্দেশ হৈছিল মেট্ৰিক পৰীক্ষাৰ্থী আৰতি কুমাৰী দাস। খন্তেক পাছতে এজাহাৰ লৈ নিউ বঙাইগাঁও আউটপোষ্টত উপস্থিত হৈছিল পৰিয়ালৰ লোক। সৰফৰাজ হুছেইনে অপহৰণ কৰাৰ অভিযোগ থকা এজাহাৰখন গ্ৰহণ নকৰিলে আৰক্ষীয়ে। 6 মাৰ্চত এজাহাৰ গ্ৰহণ কৰি আৰক্ষীয়ে সামান্য সোধা পোছা কৰি মোকলাই দিলে সৰফৰাজ হুছেইন নামৰ অভিযুক্তক। তাৰ 40 ঘণ্টাৰ পাছত বঙাইগাঁৱৰ দাংতলত উদ্ধাৰ হ'ল আৰতি কুমাৰী দাসৰ মৃতদেহ। মেট্ৰিক পৰীক্ষাৰ মাজতে নিৰুদ্দেশ হোৱা আৰতিৰ মৃতদেহত আঘাতৰ চিন দেখাৰ পাছতে উত্তপ্ত হৈ পৰিল বঙাইগাঁৱৰ পৰিস্থিতি। শুকুৰবাৰে মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱা আৰক্ষীৰ মৃতদেহ সৎকাৰ নকৰি শনিবাৰে হাজাৰ হাজাৰ লোকে বাহিৰ কৰিলে সমদল। আৰতি কুমাৰী দাসৰ হত্যাকাৰীক ফাঁচিকাঠত ওলমোৱাৰ লগতে নিউ বঙাইগাঁও আউটপোষ্টৰ বিষয়াৰ নিলম্বনৰ দাবীত সমদল কৰা প্ৰতিবাদকাৰীৰ সৈতে খোকা খুন্দা লাগে আৰক্ষীৰ। প্ৰতিবাদকাৰীৰ ওপৰত লাঠীচালনা কৰাৰ পাছতে নিয়ন্ত্ৰণৰ বাহিৰ হৈ গ'ল পৰিস্থিতি। অৱশেষত আয়ুক্ত নৱদীপ পাঠক আৰু আৰক্ষী অধীক্ষক মোহনলাল মীনাৰ বুজনিতহে ক্ষান্ত হ'ল প্ৰতিবাদকাৰীসকল। মেট্ৰিক পৰীক্ষাৰ মাজতে আৰতি কুমাৰী দাসৰ অপমৃত্যুৰ ন্যায় নোপোৱালৈকে প্ৰতিবাদ চলাই যোৱাৰ হুংকাৰ একাধিক আজি প্ৰতিবাদটো আমাক তো জাষ্টিচ লাগে। এক নম্বৰ কথা, যদি এফআইআৰ দিছিল ছোৱালীজনীৰ দেউতাকে বা ফেমিলিয়ে, তো যিগৰাকী আই চি আছে কি কয় নিবঙাই পিপিৰ, তো তেখেতক অলরেডি সাসপেনশন করার কারণে আমি দাবি জানাইছো। এনেকুৱা যাতে কোনো আই সি বা অফিসার কোনো বা ডাঙর যিয়ে নহক অন্তত বঙাইগাঁও যাতে নাহে। বঙাইগাঁৱৰ পৰা উপানন্দ শর্মা, রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট।
মহানগরী হানি ট্রেপিং চক্র ঘাটি জালুকবুড়ি আরক্ষীর অভিযান দুগৰাকী মহিলাসহ সাদ্দাম হুসেইন নামৰ এজনক গ্রেপ্তার কিন্তু রহস্যজনকভাবে আরক্ষীর বেহু ফালি পলাল হানি ট্রেপিং চক্রর মাস্টার মাইন্ড জালুকবুড়ি থানা রুজু হয়ে থাকা দুটাকৈ গোচরের আধারত চলা অভিযানত পোহরলে আহিল আন এক চাঞ্চল্যকর তথ্য হানি ট্রেপিং চক্রর ঘাটি দেহ ব্যবসায়ীও চলাই গৈছিল অপরাধীর দলটোয়ে চল চক্রান্ত করে ঘাটিলে মাতি অনা লোকর পর লুটি লৈছিল ধন আর আ অলংকার আনকি মহানগরীরে কেবাজনো ধনবান লোকর পর হানি ট্রেপিং চক্রটোয়ে সরকাই নিছিল লাখে লাখে টাকা মুখলজ্জার ভয়াত বহুদিনে নিমাতে আছিল ভুক্তভোগী সকল অপরাধনামার পর বিদায় লৈছো এতিয়া নমস্কার।